2021 বৰ্ষৰ দ্বিতীয় তথা অন্তিমটো চন্দ্ৰগ্ৰহণ দেখা পোৱা যাব 19 নৱেম্বৰ তাৰিখে। এই গ্ৰহণ কিমান সময়ত হ'ব, কোন ঠাইৰ লোকে ইয়াক স্পষ্টকৈ দেখা পাব ইত্যাদিৰ বিষয়ে আমাৰ পূৰ্বৰ ভিডিঅ'ত বিতংভাৱে জনাইছিলো। আজি আমি জনাবলৈ ওলাইছো গ্ৰহণৰ দিনটোত বা গ্ৰহণৰ সময়ত আপুনি কি কৰাটো উচিত বা কি কৰাটো অনুচিত, ইয়াৰ বাবে আপোনাৰ ওপৰত কেনে প্ৰভাৱ পৰিব পাৰে ইত্যাদিৰ বিষয়ে। আমি আশা ৰাখিছো ভিডিঅ'টো আপুনি শেষলৈকে চাব। লগতে যদি প্ৰথমবাৰৰ বাবে আপুনি আমাৰ চেনেলৰ ভিডিঅ' চাইছে তেনেহলে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকন প্ৰিয় বন্ধুসকল, জ্যোতিষ শাস্ত্ৰ অনুসৰি চন্দ্ৰগ্ৰহণৰ দিনটোত তলা চাবি ক্ৰয় কৰাটো অতি শুভ। এই দিনটোত আপুনি কিনা তলা চাবিযোৰ নিশা চন্দ্ৰৰ পোহৰত বাহিৰৰ কোনো স্থানত ৰাখিব লাগে। পিছদিনা পুৱা সেই তলা চাবি কোনো মন্দিৰত দান দিব লাগে। ইয়াৰ ফলত সেই ঘৰখনৰ আৰ্থিক সমস্যা দূৰ হয় বুলি কোৱা হয়। চন্দ্ৰগ্ৰহণৰ সময়ত কোনো ধাতুৰ পাত্ৰত খাদ্য বস্তু নাৰান্ধিব বা ধাতুৰ পাত্ৰত ইয়াক নাখাব। এনে কৰিলে গ্ৰহণৰ কুপ্ৰভাৱ আপোনাৰ স্বাস্থ্যৰ ওপৰত পৰিব পাৰে বা স্বাস্থ্যৰ হানি হ'ব পাৰে। লগতে গ্ৰহণৰ সময়ত পৰাপক্ষত ঘৰৰ ভিতৰত থকাটো ভাল। জ্যোতিষ শাস্ত্ৰ অনুসৰি গ্ৰহণৰ সময়ছোৱাত ৰূপৰ মুদ্ৰা, অলংকাৰ বা ৰূপৰ কোনো বস্তু পবিত্ৰ জল মিশ্ৰিত গাখীৰত ডুবাই ৰ'দ বা পোহৰ নপৰা কোনো স্থানত ৰাখিব লাগে। গ্ৰহণ শেষ হোৱাৰ পাছত তাক চাফা কাপোৰেৰে মচি টকা পইচা বা আ অলংকাৰ ৰখা স্থানত ৰাখিলে ই শুভ ফল প্ৰদান কৰে। অৰ্থাৎ এইবোৰ হাতৰ পৰা ওলাই যোৱাৰ বিপৰীতে দুগুণলৈ বৃদ্ধি পায়। যিসকল চাকৰি প্ৰত্যাশী লোক বা যিসকল লোকৰ চাকৰিত বিভিন্ন সমস্যাই দেখা দি আছে, তেওঁলোকে গ্ৰহণ শেষ হোৱাৰ 12 ঘণ্টাৰ ভিতৰত মিঠা ক্ষীৰ বনাই কাউৰীয়ে খাব পৰা কোনো স্থানত সেই ক্ষীৰ ৰাখিলে এনে সমস্যাবোৰ সমাধান হয়। লগতে ইয়াৰ ফলত ঘৰৰ দৰিদ্ৰতাও দূৰ হয়। লোকবিশ্বাস অনুসৰি চন্দ্ৰগ্ৰহণৰ দিনটোত প্ৰাতঃ কালতে স্নান কৰি গ্ৰহণ শেষ হোৱালৈকে শুভ্ৰ বস্ত্ৰ পৰিধান কৰা লোকসকলৰ জীৱনৰ দুখ দুৰ্দশা আদি নাশ হয়। লগতে স্বাস্থ্যৰ ওপৰতো গ্ৰহণৰ কুপ্ৰভাৱ বিশেষভাৱে নপৰে।